মরমর ছাত্র ছাত্রী অকল আজি আমি ভয়েস চেঞ্জৰ আমি অন্য এটা ভয়েস চেঞ্জলৈ আহিছোঁ সেইটো হ'ল আমাৰ ৰিফ্লেক্সিভ প্ৰনাউন ৰিফ্লেক্সিভ প্ৰনাউন মই আগৰ ক্লাছতে শিকাইছিলোঁ ৰিফ্লেক্সিভ প্ৰনাউন বুলি শিকোৱা নাই কেৱল প্ৰনাউন বুলি শিকাইছিলোঁ পাৰ্চনেল প্ৰনাউনৰ লগত যেতিয়া ছেল্ফ শব্দটো যোগ দিয়া হয় তেতিয়া ই ৰিফ্লেক্সিভ প্ৰনাউন হয় যেনে চোৱা আই মাইছেল্ফ উই আৱাৰ ছেল্ফ হি হিমছেল্ফ চি আৰচেল ইউ ইউৰচেল দে ডেমছেল বহু বচন হ'লে ডেমছেল্ভছ হ'ব ইট ইটছেল্ফ এইখিনিও আমাৰ জানিব লাগিব এইখিনি জানিলে আমাৰ এইখিনি হ'ব এতিয়া চোৱা হি কিল হিমছেল্ফ ইয়াৰে এইটো হ'ল আমাৰ ছাবজেক্ট এইটো হ'ল আমাৰ ভাৰ্ব এইটো হ'ল আমাৰ অবজেক্ট আমি যদি এই বাক্যটো এনেকৈ কৰোঁ অবজেক্টটো আমি যদি ছাবজেক্ট হিচাপে কৰোঁ হিমছেল্ফ পাঁচ টেঞ্চত থকাৰ কাৰণে যদি আমি বি ভাৰ্বৰ ৰূপ ৱাজ দিওঁ মূল ভাৰ্বটো আমি পাঁচ পাৰ্টিচিপল কৰিলোঁ কিল তাৰে পিছত বাই প্ৰিপজিচন দি আমি ছাবজেক্টটো যদি সি থাকিলে হিম কৰোঁ তেতিয়াহ'লে এইটো যদি আমি এই পদ্ধতিৰে ভইচ চেঞ্জ কৰোঁ তেতিয়াহ'লে এইটো আমাৰ কেঞ্চেল হ'ব নাকচ হ'ব ভুল হ'ব আৰু এইটো আমাৰ এই ছিষ্টেমত নহয় এতিয়া এইটো আমি কেনেকৈ কৰিম তাক মই দেখুৱাই দিছোঁ তোমালোকে ভালদৰে মনোযোগ দিবা এতিয়া আমি ইয়াৰে ৰিফ্লেক্সিভ প্ৰনাউনৰ নিয়মটো আগে শুনি লোৱা ছাবজেক্ট প্লাছ আমি টু বি ভাৰ বা ভাৰ ওৱান বুলি ক'ব পাৰোঁ তাৰে পিছত আমি থাৰ্ড ফৰ্ম অফ ভাৰ বুলি ক'ব পাৰোঁ শ্বৰ্ট নিয়মত যদি আমি এনেকৈ কওঁ চোৱা এতিয়া আমাৰ এনচাৰটো হ'ব ইয়াৰে প্ৰথম আছে আমাৰ ছাবজেক্ট ইয়াতে ছাবজেক্ট ই ভাৰ ওৱান বা বি ভাৰ্বৰ ৰূপ আমি পাঁচ টেঞ্চত থকাৰ কাৰণে আমি ইয়াতে ৱাজ ল'লোঁ হি ৱাজ থাৰ্ড ফৰ্ম অফ ভাৰ্ব কিলডৰ পাঁচ পাৰ্টিচিপল কিল হি ৱাজ কিল আমাৰ হি ৱাজ কিল বাই হিমছেল্ফ এইটোৱে আমাৰ প্ৰকৃত নিয়ম এই নিয়মটোত আমাৰ অনুসৰণ কৰিলে হ'ল ছাবজেক্ট ভাৰ্ব ওৱান বা টু বি ভাৰ্ব ৱাজো হ'ব পাৰে ইজো হ'ব পাৰে আৰু হ'ব বাক্যটোৰ আমাৰ ছাবজেক্টটোৰ নাম্বাৰ অনুসাৰে হ'ব ভাৰ্বটো আমাৰ থাৰ্ড ফৰ্মৰ ভাৰ্ব অৰ্থাৎ ভাৰ্বটো পাঁচ পাৰ্টিচিপল হ'ব লাগে আমাৰ কিলডৰ পাঁচ পাৰ্টিচিপল কিলদে হ'ব বাই প্ৰিপজিচন দি ছাবজেক্টটো আমাৰ অবজেক্ট কৰিব লাগে ইয়াতে আমাৰ যিহেতুকে এইটো ছাবজেক্টটো ছাবজেক্টতে আছে এইটোৱে আমাৰ অবজেক্ট ৰূপে থাকি যাব হি ৱাজ কিল বাই হিমছেল্ফ ঠিক আছে এতিয়া আমি এইটো উদাহৰণ বুজাই দিছোঁ এইটোৰ দৰে কৰা তোমালোকে ইয়াৰে এইটো ছাবজেক্ট এইটো ভাৰ এইটো হ'ল আমাৰ অবজেক্ট আমি এতিয়া কৰিম নিয়মটো হ'ল আমি ইয়াতে দেখুৱাই দিছোঁ ছাবজেক্ট ইয়াতে আছে আমাৰ ছাবজেক্ট চি পাঁচ টেঞ্চত আছে চি ৱাজ মূল ভাৰ পাঁচ পাৰ্টিচিপল কৰি ল'ব লাগে হাৰ্টৰ পাঁচ পাৰ্টিচিপল হাৰ্ট তাৰে পিছত বাই প্ৰিপজিচন দি এইটোৱে আমাৰ হ'ব অবজেক্ট ঠিক আছে এতিয়া এইটোলৈ আহোঁ চি পাঁচ টেঞ্চত আছে আমাৰ চি ৱাজ মূল ভাৰ পাঁচ পাৰ্টিচিপল কৰিব লাগে থাৰ্ড ফৰ্মৰ ভাৰ ডান ইট বাই হাৰচেল্ফ এবাৰ এইটো কৰা আমাৰ দে প্ৰেইজ ডেমছেল্ফ দে প্ৰেইজ ডেমছেল্ফছ
এইটো পুরেল নম্বর থাকার কারণে আমি এই বহুবচন দিব পারো এস ই এল ভি ই এস দে প্রেজ দেমসেলভস এতিয়া চোৱা দেটো হল আমার সাবজেক্ট দে পাস্ট টেন্সর আছে দের লগত আমার ওয়ের হব দে ওয়ের প্রেজ পাস্ট পার্টিসিপলৰ প্রেজ হব দে ওয়ের প্রেজ বাই themselves ঠিক আছে এতিয়া চোৱা হি হিট হিমসেলফ সাবজেক্ট হি পাস্ট টেন্সত আছে ওয়াজ হি ওয়াজ মূল ভার্ব পাস্ট পার্টিসিপল কৰিব লাগে বা থার্ড ফর্ম অফ ভার্ব ভিতর সেম থাকে ওয়ার্ড হি ওয়াজ হিট বাই হিমসেলফ এইটো চোৱা সি রুইন হারসেল তাই নিজকে ধ্বংস হয়েছিল এতিয়া আমি এইটো সি পাস্ট টেন্সত আছে ওয়াজ মূল ভার্বটো আর ইউ আই এন ই ডি রুইন বাই হারসেলফ ঠিক আছে আজি আমি ইয়াতে ছটা উদাহরণের দ্বারা বুঝাই দিল পাঠ্যপুথিত মাথো তোমালোকে এটাহে পাবা বাকিকেইটা মই নিজে দিছোঁ আৰু তোমালোকে এনেকুৱা ধৰণৰ ভইচ চেঞ্জ আহিলে আটাই শুদ্ধকে কৰিবলৈ চেষ্টা কৰিবা আজি আমি ক্লাছটো ইমানতে সামৰিছোঁ ৰিফ্লেক্সিভ প্ৰনাউন সন্দৰ্ভত তোমালোকে পাঠৰ লগত মিলাই চালে তোমালোকে ভৱিষ্যতে ভুল নোহোৱাকৈ কৰিব পাৰিবা নমস্কাৰ আজি আমি সামৰিছোঁ ঠিক আছে